मिशन वसुंधरा सात डिसेम्बर बृद्धि अनलाइन आवेदन समयसीमा जनसाधारण माटिबार समस्या निष्पत्तर मिशन वसुंधरार अधीन अनलाइन आवेदन समयसीमा अहत डिसेम्बर राज्य सरकार बृद्धि कर उल्लेख्य अक्टोबर मुख्यमंत्री डॉ हिमंत विश्व शर्मा मिशन वसुंधरा आँचनी शुभारम्भ कर এই আসনের অধীনত মাটিবাড়ির বিভিন্ন সমস্যা নিষ্পত্তি করার বাবে জনসাধারণক অফলাইন আর অনলাইন যোগে 30 নভেম্বরের ভিতর আবেদন করবলৈ সরকারে আহ্বান জানাইছিল। জানিব পৰা মতে রাজ্যত 3,70,000 লোকে আসনিখনের অধীনত আবেদন করেছে। ইয়ারে 34,000তকৈ অধিক আবেদন নিষ্পত্তি করা হয়েছে। অহা 2022 চনের 10 মেত সকলো আবেদন নিষ্পত্তি করার লক্ষ্য লৈছে রাজ্য সরকারে। পুনৰ জনাইছো ৰাজ্যবাসীলৈ লৈ আহ্বান হিমন্ত বিশ্ব শর্মাৰ বসুন্ধৰা পোর্টেলৰ জৰিয়তে সমাধান কৰক মাটিবাৰীৰ সমস্যা এটকাও নিদিয়াকৈ অনলাইনতে সমাধান কৰিব পাৰিব মাটিবাৰীৰ সমস্যা ডিসেম্বৰ 7 তাৰিখলৈ বৃদ্ধি কৰা হৈছে সময়সীমা 10 মেৰ ভিতৰত মাটিবাৰীৰ সমস্যা বিনামূলীয়াকৈ সমাধান কৰি দিব বিজেপি নেতৃত্বাধীন চৰকাৰে 7 ডিসেম্বৰলৈ মিশন বসুন্ধৰাৰ জৰিয়তে কৰিব পাৰিব আবেদন এই মুহূৰ্তত আমি দৰ্শকসকলক পুনৰ জনাইছো যোৱা 2 অক্টোবৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মিশন বসুন্ধৰাৰ আঁচনিখনৰ শুভাৰম্ভ কৰিছিল এই আঁচনিৰ অধীনত মাটিবাৰীৰ বিভিন্ন সমস্যা নিষ্পত্তি কৰাৰ বাবে জনসাধাৰণক অফলাইন আৰু অনলাইন যোগে 30 নৱেম্বৰৰ ভিতৰত আবেদন কৰিবলৈ চৰকাৰে আহ্বান জনাইছিল জানিব পৰা মতে ৰাজ্যত 3,70,000 লোকে আঁচনিখনৰ অধীনত আবেদন কৰিছে ইয়াৰে 34,000তকৈ অধিক আবেদন নিষ্পত্তি কৰা হৈছে অহা 2022 চনৰ 10 মেত সকলো আবেদন নিষ্পত্তি কৰাৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে আৰু ৰাজ্যবাসীলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে বসুন্ধৰা পোৰ্টেলৰ জৰিয়তে সমাধান কৰক আপুনি মাটিবাৰীৰ সমস্যা এটকাও নিদিয়াকৈ অনলাইনতে সমাধান কৰিব পাৰিব মাটিবাৰীৰ সমস্যা ডিসেম্বৰৰ 7 তাৰিখলৈ বৃদ্ধি কৰা হৈছে এই সময়সীমা 10 মেৰ ভিতৰত মাটিবাৰীৰ সমস্যা বিনামূলীয়াকৈ সমাধান কৰি দিব বিজেপি নেতৃত্বাধীন চৰকাৰে বসুন্ধৰাৰ সময়ত টকা পয়সা কোনো খরচ নকৰাকৈ যাতে প্রত্যেকটো সেৱা ৰাইজে পাব পাৰে তাৰ বাবে আমি নিজে প্ৰচেষ্টা ল'ম আৰু মই নিশ্চিত যে ৰাজ্য জুৰি যি 4.5 লাখ আবেদন হ'ব অহা বছৰ 10 মে অৰ্থাৎ চৰকাৰ এবছৰ পূৰ্তি হোৱাৰ আগতে এই গোটেই কামবিলাক আমি কৰি দিয়াৰ বাবে আমি প্ৰচেষ্টা কৰিম আৰু আমি সফল হ'ম অধাৰ ৰাইজ যোৱা ছমাহৰ ভিতৰত আমি মানুহৰ বিশেষকৈ ৰাইজৰ ৰাজহ বিভাগৰ ওপৰত থকা সমস্যাবিলাক সমাধানৰ বাবেও আমি গুৰুত্ব দিছিলোঁ মিশন বসুন্ধৰা আমি আৰম্ভ কৰিছিলোঁ যে মানুহৰ যদি কাৰোবাৰ আবল্তিত মাটি আছে তেওঁলোকে এটকাও নিদিয়াকৈ মাটিখিনি ম্যাদি পট্টা কৰি লওক কাৰোবাৰ যদি একচনীয়া মাটি আছে তেওঁলোকে ম্যাদি কৰি লওক কাৰোবাৰ যদি এজমালি পট্টা ভাগ কৰিবলগীয়া আছে তেওঁলোকে ভাগ কৰি লওক কাৰোবাৰ যদি এড্ৰেছ বদলাবলগীয়া আছে তেওঁলোকে এড্ৰেছ বদলাই লওক আৰু এটকাও খৰচ নকৰাকৈ আমাৰ চাৰ্কল অফিচে এই কামবিলাক কৰি দিব মিশন বসুন্ধৰা আঁচনি আমি ৰাজ্যখনত আৰম্ভ কৰিছিলোঁ যোৱা কালি ৰাতিলৈকে 3,82,000 ৰাইজে মিশন বসুন্ধৰাৰ বাবে আবেদন কৰি এটকাও নিদিয়াকৈ আমাৰ ৰেভিনিউ অফিচত এই কামবিলাক হ'ব এনেকে ধৰণে আমি এখন নতুন অসমৰ বুনিয়াদ নিৰ্মাণ কৰিব খুজিছোঁ মিশন বসুন্ধৰা সমাপ্ত হ'বলৈ আৰু 4 দিন বাকী আছে মাজুলী ৰাইজৰ যদি এনেকুৱা উজৰ আপত্তি আৰু আছে তেওঁলোকে যাতে অহা 4 দিনত SDC অফিচত গৈ কাগজ জমা দিয়ে তাৰ বাবে মই অনুৰোধ কৰিম আৰু এই মিশন বসুন্ধৰাৰ সময়ত টকা পয়সা কোনো খৰচ নকৰাকৈ যাতে প্ৰত্যেকটো সেৱা ৰাইজে পাব পাৰে তাৰ বাবে আমি নিজে প্ৰচেষ্টা ল'ম আৰু মই নিশ্চিত যে ৰাজ্য জুৰি যি 4.5 লাখ আবেদন হ'ব অহা বছৰ 10 মে অৰ্থাৎ চৰকাৰ এবছৰ পূৰ্তি হোৱাৰ আগতে এই গোটেই কামবিলাক আমি কৰি দিয়াৰ বাবে আমি প্ৰচেষ্টা কৰিম আৰু আমি সফল হ'ম অধাৰ ৰাইজ যোৱা ছমাহৰ ভিতৰত
আমি মানুহৰ বিশেষকৈ ৰাইজৰ ৰাজহ বিভাগৰ ওপৰত থকা সমস্যাবিলাক সমাধানৰ বাবেও আমি গুৰুত্ব দিছিলো। মিশন বসুন্ধৰা আমি আৰম্ভ কৰিছিলো যে মানুহৰ যদি কাৰোবাৰ আবল্তিত মাটি আছে তেওঁলোকে এটকাও নিদিয়াকৈ মাটিখিনি মেদি পট্টা কৰি লওক, কাৰোবাৰ যদি একচনীয়া মাটি আছে তেওঁলোকে মেদি কৰি লওক, কাৰোবাৰ যদি এজমালি পট্টা ভাগ কৰিবলগীয়া আছে তেওঁলোকে ভাগ কৰি লওক, কাৰোবাৰ যদি এড্ৰেছ বদলাবলগীয়া আছে তেওঁলোকে এড্ৰেছ বদলাই লওক, আৰু এটকাও খৰচ নকৰাকৈ আমাৰ চাৰ্কল অফিচে এই কামবিলাক কৰি দিব। মিশন বসুন্ধৰা আঁচনি আমি ৰাজ্যখনত আৰম্ভ কৰিছিলো, যোৱা কালি ৰাতিলৈকে 3,82,000 ৰাইজে মিশন বসুন্ধৰাৰ বাবে আবেদন কৰি এটকাও নিদিয়াকৈ আমাৰ ৰেভিনিউ অফিচত এই কামবিলাক হ'ব। এনেকে ধৰণে আমি এখন নতুন অসমৰ বুনিয়াদ নিৰ্মাণ কৰিব খুজিছো। মিশন বসুন্ধৰা সমাপ্ত হবলৈ আৰু 4 দিন বাকী আছে। মাজুলী ৰাইজৰ যদি এনেকুৱা উজৰ আপত্তি আৰু আছে তেওঁলোকে যাতে অহা 4 দিনত SDC অফিচত গৈ কাগজ জমা দিয়ে তাৰ বাবে মই অনুৰোধ কৰিম। আৰু এই মিশন বসুন্ধৰাৰ সময়ত টকা পইচা কোনো খৰচ নকৰাকৈ যাতে প্ৰত্যেকটো সেৱা ৰাইজে পাব পাৰে তাৰ বাবে আমি নিজে প্ৰচেষ্টা ল'ম। আৰু মই নিশ্চিত যে ৰাজ্যজুৰি যি 4.5 লাখ আবেদন হ'ব, অহা বছৰ 10 মে অৰ্থাৎ চৰকাৰ এবছৰ পূৰ্তি হোৱাৰ আগতে এই গোটেই কামবিলাক আমি কৰি দিয়াৰ বাবে আমি প্ৰচেষ্টা কৰিম। নিউজ ডেস্ক ৰিপৰ্ট, এনিটাইম 24।